Guys, welcome back to my YouTube channel. মই পল আৰু আপোনালোকক স্বাগতম জনাইছো মোৰ YouTube channel মুখা এক্সপ্লোৰ এভৰিথিং আৰু মোৰ Facebook page পল্লৱ হৰগিয়াল শইকীয়ালৈ। বন্ধুসকল আপোনালোকে যোৱা যি মাছৰ ভিডিঅ'টোত যিমান মৰম দিলে যিমানবিলাক আপোনালোকে সজাগতামূলক হিচাপে যিমান শ্বেয়াৰ কৰিলে তাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জ্ঞাপন কৰিছো। মোৰ ভিডিঅ' এটাই যে আপোনালোকক অলপ হলেও উপকাৰ কৰিব পাৰিছে সেইটো লৈ নিশ্চয় মোৰ ভাল লাগিছে, বহুতেই ভাল লাগিছে আৰু মই ভাবো তেনেকুৱা ধৰণৰ ইনফৰমেশন বিলাক সমাজলৈ যোৱাটো উচিত আৰু আপোনালোকে শ্বেয়াৰ কৰি দিয়াৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনাইছো। আৰু আজিও তেনে এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছিলো। চাওকচোন মোৰ হাতত এইটো কি দেখিছে, কিবা এটা দেখিছেনে বাৰু ৰঙা নিশ্চয় মানে এইটো আপোনালোকৰ মনত বেলেগ মানে ভাবো আহিব পাৰে, গতিকে মই অকণ খাই দেখুৱাইছো আপোনালোকক। চাওক, বিৰাটেই কাৰা আৰু এই বস্তুটো কি হয় আপোনালোকক আজিৰ ভিডিঅ'টোত কম। আচলতে এই যেটো বস্তু খাইছো এইটো এক প্ৰকাৰৰ আমাৰ ঘৰুৱা বা আমাৰ ঘৰতে প্ৰস্তুত কৰা এটা ঔষধ হয়, যেটো আপোনালোকৰ এইটো সিজনত হোৱা এটা এবিধ ফলৰ পৰা ইয়াক প্ৰস্তুত কৰা হৈছে। আৰু এই দৰৱবিধ আৰু এই ফলৰ ৰসবিধ সিজনটো ইমানেই কম যে এসপ্তাহ আৰু দুসপ্তাহৰ ভিতৰতে ই বৰ্তমান আপোনালোকৰ মাজৰ পৰা নাইকিয়া হৈ যাব। আৰু সেই কাৰণে আপোনালোকে এই কিদিনৰ ভিতৰতে যদি বিচাৰে এই দৰৱটো আপোনালোকে লব লাগিব, আপোনালোকে নিজৰ গুটাই লব লাগিব। কেনেকৈ বনাব, কি কৰিব লাগিব, এই সকলোখিনি কথা কম আৰু কিহতনো এই দৰৱটো প্ৰয়োজন হয় সেই গোটেইখিনি কথা আপোনালোকে কম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ। গতিকে বলক আজিৰ এই ভিডিঅ'টো এক্সপ্ল'ৰ কৰোঁগৈ। এই যিবিধ দৰৱ, এই দৰৱবিধ আমি সৰুৰ পৰাই অৰ্থাৎ আমাৰ দেউতাহঁতে ব্যৱহাৰ কৰি আছে আৰু ককাহঁতেও ব্যৱহাৰ কৰি আছিলে আৰু তেতিয়াৰ পৰাই প্ৰচলন হৈছে এই দৰৱবিধ প্ৰস্তুত কেনেকৈ কৰিব বা কেনেকৈ সংৰক্ষণ কৰিব একদম সহজ উপায়েৰে আমাৰ আগৰ প্ৰজন্মই আমাক শিকাই থৈ গৈছে। তো আমি আগৰ পৰাই আমাৰ যদি ডিচেণ্ট্ৰি হয় মানে হাগনি যদি হয় তেতিয়াহ'লে এই দৰৱবিধ অলপ আপুনি যদি এনেকৈ যদি খাই দিয়ে ই ভাল কৰে, অৰ্থাৎ পানী হাগনি হওক বা ক্ৰনিক ডিচেণ্ট্ৰি হওক। বহুতে আমাৰ ঘৰৰ পৰা এই দৰৱবিধ চুগাৰ পেচেণ্টসকলে আমাৰ ঘৰৰ পৰা লৈ যায়, মানে 150 বা 200 টকা লিটাৰ কিনি পেলাই আমাৰ ঘৰৰ পৰা লৈ যায়। তো এই গোটেই বস্তুটো কেনেকৈনো প্ৰস্তুত হয় আৰু ক'ৰ পৰা প্ৰস্তুত হয় আপোনালোকক তাৰ আগতে মই দেখুৱাই ল'ব বিচাৰিছোঁ। এইবাৰো আমাৰ ঘৰত তেনেকুৱা ধৰণৰ বস্তু কেইটামান কৰিছোঁ বা থৈছোঁ। এই বটলকেইটা মই যি আপোনালোকক দেখাইছিলোঁ এই 3টা বটলৈ নহয় আৰু বহু বটল আছে আমাৰ ঘৰত এনেধৰণে সঞ্চয় কৰি ৰখা। আৰু এই ফলৰ ৰসবিধ বছৰেকৰ মাজত মাত্ৰ এবাৰ পাব আৰু মাত্ৰ 2 সপ্তাহ বা 1 সপ্তাহৰ বাবে এই ফলটো গছত লাগি থাকে, যিহেতু চৰাইয়ে চিৰিকটিও খায় মানুহেও খায়। তাৰ আগতে আপোনালোকক দেখাই লৈছোঁ যিহেতু খেতিৰ বতৰ, আমাৰ পাছফালৰ পথাৰ এয়া আমাৰ খেতি চলি আছে। সৌৱা দেউতাই ট্ৰেক্টৰে হাল বাই আছে আৰু এয়া খেতি পথাৰ ৰোৱা ইতিমধ্যে হৈ গৈছে আৰু সেই ছাইডটোত ৰুবলৈ আছে। আৰু সেয়া আৰু এটা কথা আপোনালোক কৈ থওঁ, সেই পোনে যিটো দেখিছে সেইটোৱে আমাৰ মামা ঘৰ। তো ফাইনেলি বন্ধুসকল চাওক, মই আহি উপস্থিত হ'লোহি এই গছজোপাৰ ওপৰত মই উঠি ল'লোঁ আৰু এই গছজোপা আপোনালোকে ভালদৰে চাওক, এইজোপা চিনি পাইছে নাই পোৱা সেইটো আপোনালোকে চাই লওক। এইজোপাই হৈছে আমাৰ ক'লা জামু গছ আৰু ক'লা জামু সম্পূৰ্ণ লাগি আছিল যদিও এতিয়া বৰ্তমান 1 সপ্তাহৰ ভিতৰত ক'লা জামু শেষ হৈ গৈছে। মই আপোনালোকক ভালদৰে দেখুৱাইছোঁ ওপৰৰ পৰা। বৰ্তমান উপস্থিত আছোঁ ওপৰত গছজোপাৰ, উঠি আপোনালোকক দেখুৱাবলৈ আহিলোঁ ক'লা জামুক গছ। আৰু এই ক'লা জামুকটো মাত্ৰ 1 সপ্তাহ থাকে আৰু যিহেতু বৰ্তমান ক'লা জামুকৰ মূল্য বজাৰ মূল্য বহুত, কেজি ইতিমধ্যে 300 টকা 400 টকা মানে টাউনত বিকি আছে, নিজেই দেখিছোঁ মই। তো সেইকাৰণে আচলতে ইমানেই এটা যদি প্ৰয়োজনীয় বস্তু আপোনালোকৰ ঘৰৰ বাৰীতে থাকে, চৰাইয়ে চিৰিকটি সৰুৱাই শেষ কৰি দিয়ে, কিয়নো আপোনালোকে বাৰু সেই ক'লা জামুকৰ ৰসখিনি উলিয়াই লৈ আপোনালোকে তেনেকুৱা এটা দৰৱ গোটেই বছৰটোৰ কাৰণে আপোনালোকে থৈ দিব নোৱাৰিব। তো নিশ্চয় পাৰিব। তো চাওক, এয়া ক'লা জামু লাগি আছে খুব ধুনীয়াকৈ। ইয়াৰ মানে আধা কেঁচা এইখিনি পকাখিনি ইতিমধ্যে চৰাই চিৰিকটি খাই হৰুৱাই দিছে। তো ইয়াৰ ক'লা জামুবিলাক লাগি আছে একেবাৰে হাতেৰে ঢুকি পোৱা ঠাইত, তো ক'লা জামুবিলাক লাগি আছে। গতিকে এই ক'লা জামুৰ পৰাই আমি সেই দৰৱটো বনাওঁ। সেই দৰৱটো মই আপোনালোকক কৈছোঁৱেই যে ডায়েবেটিছ পেচেণ্ট হওক বা ক্ৰনিক ডিচেণ্ট্ৰি হওক, ক্ৰনিক ডিচেণ্ট্ৰি বা পানী হাগনি তেনেকুৱা ধৰণৰ যদি তেনেকুৱা পেটৰ অসুবিধা থাকে তেতিয়াহ'লে এই দৰৱবিধে খুবেই কাম দিয়ে। আমি সৰুৰ পৰাই ব্যৱহাৰ কৰি আছোঁ, সৰুৰ পৰাই খাই আহিছোঁ। বা জীৱ জন্তুৰ যদি তেনেকুৱা কোমলীয়া ঘাঁহ খালে যেতিয়া চেৰেলি বাই বুলি কয়, তেতিয়াও এই দৰৱবিধে খুবেই কাম দিয়ে। আমি গৰু ছাগলীবিলাককো খুৱাওঁ আৰু গৰু ছাগলীবিলাকৰো পায়খানাবিলাক বন্ধ হৈ যায়। গতিকে এই বস্তুটো, এই ৰসবিধনো কেনেদৰে আমি প্ৰস্তুত কৰিম আৰু কেনেদৰে আমি প্ৰিজাৰ্ভ কৰিম 1 বছৰৰ কাৰণে, আৰু খুবেই কাঢ়া হয়। আপোনালোকে খুব অলপহে খাব পাৰিব, 1 চামুচ বা 2 চামুচহে খাব পাৰিব, তাতকৈ বেছি খাব নোৱাৰে। সো বলক আপোনালোকক দেখাওঁ এতিয়া আমি এই ক'লা জামুকৰ ৰসবিধ কেনেকৈ আমি তাৰ পৰা এক্সট্ৰেক্ট কৰোঁ, অৰ্থাৎ উলিয়াম আৰু প্ৰিজাৰ্ভ কেনেকৈ কৰিম গতিকে বলক। বন্ধুসকল, এয়া মই লৈ আহিছোঁ ক'লা জামু আৰু এয়া আমাৰ বটা, আৰু এই পাছফালে দেখিছে আমাৰ টুইটাৰ একদম ৰেডি হৈ আছে ক'লা জামুকৰ ৰস খাবলৈ।
আৰু বৰ্তাই আমাৰ এই ক'লা জামুকৰ পৰা কেনেকৈ ৰসবিলাক উলিয়াব সেই কথা কৰি দেখাব আপোনালোকক আৰু তাৰ আগতে আপোনালোকক এটা কথা কৈ লওঁ আপোনালোকে এই ইয়াৰ পৰা ৰস উলিয়াবলৈ আমাৰ নিজৰ ঘৰতে ঢেৰ মেচিন আছে মেচিন মানে আমাৰ এই হাত দুখনেই হৈছে ইয়াৰ কাৰণে মেচিন আৰু আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰো ল'ব পাৰে তো আমি প্ৰথমতে বৰ্তাই চাওক এই এখন নেট লৈ লৈছে আৰু ক'লা জামুকবিলাক তাত লৈ লৈছে তাৰ ওপৰতে হাতেৰে গ্ৰাইণ্ডিং কৰিব বোলে চাই লওক ইতিমধ্যে আমাৰ গ্ৰাইণ্ডিং কমপ্লিট হৈ গৈছে আৰু ইতিমধ্যে চাওক আপোনালোকে তলফালে ইতিমধ্যে জুচ ওলোৱা ষ্টাৰ্ট হৈছে এতিয়া আপোনালোকে কি কৰিব চাওক এনেদৰে সেইখন যদি আমি চেপি দিওঁ তেতিয়াহ'লে চাওক একদম পিয়'ৰ জামুৰ ক'লা জামুৰ ৰস চাওক কেনেদৰে পৰিছে আৰু এই জামুৰ ৰসখিনিয়ে আমি প্ৰিজাৰ্ভ কৰিম বটলত 1 বছৰৰ বাবে বা তাতকৈ বেছি দিন থ'লেও যিমানে দিন থাকিব সিমানেই বস্তুবিধৰ তাৰ যিটো ফলাফল গুণাগুণ সেইটো বাঢ়িহে যাব সি কমি নাযায় আমাৰ বৰ্তাই এতিয়া ক'ব যে ভৰোৱা আগতে আমি কি কাম কৰিব লাগিব অৰ্থাৎ এই ৰসখিনি বটলত ভৰোৱা আগতে কি কৰিব লাগিব এতিয়া ইয়াত 2-3 লিটাৰ ধৰি লওক এটা বাল্টিত উলিয়াই লোৱা হ'ল উলিয়াই লোৱাৰ পিছত তাক অকণমান ৰ'দাব লাগে ৰ'দালে কি হয় ইয়াৰ যিটো ঘেল আছে সেই ঘেলটো লাহে লাহে ওপৰলৈ উঠি আহে ৰসখিনি ওপৰলৈ উঠি আহিব সেই ঘেলখিনি এখন চেকনিৰে আপুনি ওপৰে কাটি সেইখিনি পেলাই দিব পাৰে নতু আকৌ এনেকুৱা গুটিৰ লগত মিহলি কৰি তাক পুনৰ চেকিব পাৰে গতিকে ইয়াৰ পিছত আপুনি এবছৰৰ কাৰণে ৰাখি থওক বা ছমাহৰ কাৰণে ৰাখি থওক ৰখাৰ পিছতে ই এটা গেছ হ'ব আপুনি বটলটোৰ মুখনিখন কিন্তু কেতিয়াও টানকৈ বন্ধ নকৰিব বটলটোৰ মুখনি যদি টানকৈ বন্ধ কৰে বটলটো প্লাষ্টিক বটল হ'লে সি বেকা হৈ পৰি যাব আৰু যদি এনে অন্য বটল হয় কিছুমান ফুটিও যায় গতিকে ইয়াত মুখনিখন একেবাৰে সম্পূৰ্ণ ঢালা কৰি ৰাখিব লাগে এবছৰলৈ তো চাওক আমি কেনেদৰে হাতেৰে গ্ৰাইণ্ডিং কৰি এনেধৰণে জামুকৰ পৰা ক'লা জামুৰ পৰা আমি ৰসখিনি উলিয়ালোঁ আৰু এই ৰসখিনিৰ উপকাৰিতা আপোনালোকক মই ক'লোৱেই বিভিন্নজনে বিভিন্ন কামত তেওঁলোকে ব্যৱহাৰ কৰে আৰু ইয়াৰ পৰা বহুত উপশমো পোৱা যায় বা আমি এতিয়ালৈকে পাই আছোঁ গতিকে আপোনালোকেও এনেধৰণে ঘৰত বৰ্তমান ক'লা জামুৰ ছিজন চলি আছে তো আপোনালোকে ক'লা জামু আনি পিনে এনেধৰণে ৰাখিব পাৰে কেনেধৰণে আমি ক'লা জামুৰ পৰা এনেধৰণে বহুত ৰস উলিয়ালোঁ আৰু ৰস উলিয়াই এনেদৰে বটলে আমি প্ৰস্তুত কৰি ৰাখিছোঁ আৰু কোনোবাই যদি বিচাৰে তেনেহ'লে আমাৰ ঘৰৰ পৰা লৈ যাবহি পাৰে আৰু তাৰ বাবদ কিন্তু বৰ্তাই পইচা ল'ব গতিকে লৈ যাব পাৰে এইটো কোনো ডাঙৰ কথা নহয় তো দ্বিতীয় কথা হ'ল কি যদি আপোনালোকে এনেধৰণে কৰিম বুলি ভাবিছে তেনেহ'লে কৰক কাৰণ কিয় ক'লা জামুৰ ছিজনটো প্ৰায় শেষেই হৈছে তো আপোনালোকে লৰালৰিকৈ যদি কৰিব পাৰে তেতিয়াহ'লে কৰক তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিবা লাভ হৈছে বুলি ভাবে বা কিবা ভাল হৈছে বুলি ভাবে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে যদি নতুনকৈ মোৰ ভিডিঅ'বিলাক চাই আছে তেনেহ'লে মোৰ ইউটিউব চেনেল মুখা এক্সপ্ল'ৰ এভৰিথিংটো ছাবস্ক্ৰাইব কৰি ল'ব যাৰ লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব আৰু যদি আপোনালোকে ভাবে আৰু ফেচবুক পেজ এটা আছে মোৰ পল্লৱ হৰগিয়াল শইকীয়া সেই হৰগিয়াল শইকীয়াটোতো আপোনালোকে ফ'ল' কৰি থ'ব যিহেতু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক তাতো পাই থাকিব তো আজিলৈ ইমানেই পুনৰবাৰ অন্য এটা ভিডিঅ'ত এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' এটা লগ পাম Thank you. Namaskar.